हेलो दोस्तों আজি আপোনালোকক মই ফেন কেনেকৈ ফিটিং কৰে বা এখন সিলিং ফেন আপোনালোকে ঘৰত কেনেকৈ ফিটিং কৰিব তাৰ বিষয়ে আপোনালোকক দেখুৱাম কাৰণ ফেন এখন ফিটিং কৰাটো মানে বৰ বিশেষ ডাঙৰ কাম নহয় কিন্তু মানে কিছুমানৰ কাৰণে বহুত ডাঙৰ কাম বা কিছুমানে নাজানে তো মই সেই বিষয়ে ফেনখনৰ কথা আপোনালোকক বুজাম ফেনখন কিদৰে ফিটিং কৰে তো আমি আৰম্ভ কৰোঁ ভিডিঅ'টো আপোনালোকে চাই থাকক স্কিপ নকৰাকৈ আপোনালোকৰ বহুত কামত আহিব পাৰে বুলি মই ভিডিঅ'টো বনাইছোঁ আপোনালোকে ফেনৰ এইখিনি বস্তু আপোনালোকে উলিয়াই লওক এইটো ফেনৰ মটৰ এডাল ফেনৰ পাইপডাল তো ইয়াৰ আপোনাৰ স্ক্ৰু তো আমি ৰাখি দিওঁ আমি বস্তুখিনি এইটো আপোনাৰ ফেনৰ পাইপৰ নট হয় আপোনালোকে এতিয়া আমি কামটো আৰম্ভ কৰোঁ আপোনাক কোনফালৰ পৰা আৰম্ভ কৰিব লাগিব আপোনাক মই দেখুৱাই দিছোঁ এনে অলপ ইমান টুকুৰা এটা তাঁৰ লাগিব দুডলীয়া আপোনাক কপাহ ব্যৱহাৰ কৰিব পাৰে মই ফ্লেক্সিবল ব্যৱহাৰ কৰিছোঁ কপাহ ব্যৱহাৰ কৰিব পাৰে তো আমি এতিয়া ফাৰ্ষ্ট টাইম ভাটিকেইটা ফিটিং কৰি লওঁ চাই থাকক আপোনালোকে আপোনালোকে বাতিকেইটা পাইপডালত সোমোৱাই লওক আগতে দুফালে দুটা সোমোৱাই লৈ আপোনালোকে এই তাঁৰডালৰ দুইডাল তাঁৰৰ মূৰটো উলিয়াই ধুনীয়াকৈ পকাই লওক তাৰপিছত আপোনালোকৰ এই যিটো ফাক সাইডটো আছে ফটা সাইডটো মানে এই সাইডটো আপোনাৰ ফেনখনৰ তলফালে হ'ব এনেকৈ আমি তাঁৰডাল ওপৰৰ ফালৰ পৰা ভৰাম এই যিটো ফুটা আছে একেলগে দুটা ফুটা আছে এই ফুটা দুটা নহয় আপোনাৰ যিটো হোল তলত আছে সিংগলকৈ হোল এটা আছে সেই হোলটা দি আমি তাঁৰডাল ভৰাই দিম চাই থাকক তাঁৰডাল ইফালে ওলাই গৈছে আপোনালোকে চাওক এইডাল হয়নে তাঁৰডাল ওলাই গৈছে তাঁৰডাল আপুনি যে এইডাল মিহি কৰি ল'ব মিহি কৰিলে এই তাঁৰডাল এই ফুটাতেদি আপোনাৰ এইফালেদি যিটো আপোনাৰ হোল আছে এইফালৰ এই হোলটেদি ওলাই গৈছে দেখিছেনে এইডাল এইফালে ওলাই গ'ল বহুত চমুকৈ আপোনাক মানে ইজিকৈ শিকাই দিছোঁ সকলোৱে কৰিব পাৰিব এইটো কাম তো চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আপোনালোকৰ আশীৰ্বাদ পালে মই আৰু ভিডিঅ' লৈ আহিম তো ইয়াত এটা নট লাগি আছে দেখিছেনে আপোনালোকে এই নটটো কিছুমানৰ থাকে কিছুমান ফেনৰ নাথাকে কিছুমানৰ থাকে তো মোৰ থকা ফেন আছে যেতিয়া আপোনাক দেখুৱাই দিছোঁ আপুনি এই পাইপডাল আপুনি এই মটৰ পাইপৰ লগত পাইপৰ ভিতৰত সোমোৱাই দিয়ক সোমোৱাই দিয়াৰ পিছত আপোনাৰ এক ছেকেণ্ড এই হোলৰ দুইফালে আপোনাৰ ফুটাটো চাই ল'ব আপোনালোকে সৰু যিটো নট থাকে সেই নটৰ হোলটো মিলিব লাগিব তো আপুনি সৰু নটটো আগত লগাই ল'ব লাগিব এক ছেকেণ্ড হ'ব দেই দেখাই আছোঁ মই আপোনালোকক এই নটটো আপুনি টানি দিব নালাগে অলপ লুজকৈ ৰাখক তো এতিয়া আহি যাব নটৰ খেলা এতিয়া আমি কি কৰিম এই সেফটি পিনকেইটা আছে এইকেইটা সাৱধানে ৰাখিব এইকেইটা বহুত কামৰ বস্তু আপোনালোকে নিশ্চয় বুজি পাইছে তো এইটো আপোনাৰ এইটো ইয়াৰ লগত এডাল
এই আপোনাৰ এইটো স্ক্ৰিপ বুলি ক'লেও বেয়া নহয়, এইটো ফেনখন সাৱটি ধৰি থাকে পাইপটো। ইফালৰ পৰা আপুনি দেখিছেনে কি চিষ্টেমত লগাইছোঁ। এইটো আপুনি এনে লগাই দিয়ক। লগাই দিয়াৰ পিছত আপুনি এই যিটো ইটো পিন আছে এইটো ইফালৰ পৰা লগাই দিয়ক। কিছুমানৰ পিন নাথাকে বাৰু, আপুনি নলগালে কথা নাই, চব ফেনৰ নাথাকে। তাৰপিছত আপুনি নটটো কচি দিয়ক। বহুত চমুকৈ আপোনালোকক মানে চমু নহয়, একচুৱেলি ইজিকৈ শিকাই আছোঁ, যিটো সহজ বুদ্ধি। আপোনালোকে নটটো আপুনি প্লাছ বা ৰেঞ্জ দি আপোনালোকে টানিব পাৰে, প্লাছ দিও টানিব পাৰে। নৰ্মেলি চবৰ ঘৰত ৰেঞ্জ নাথাকে, প্লাছ দি টানিব পাৰে। তো এইটো টান হৈ গ'ল। আপুনি এতিয়া যিটো সৰু নট আছিল, সেই সৰু নটটো এতিয়া জাম দি দিয়ক। ই মানে সৰু নটে ফেনখনক এই বস্তুটো কেতিয়াবা আপোনালোকে লক্ষ্য কৰিব, যেতিয়া এই ফেনখন ওলমি থাকে তেতিয়া ফেনখন চুইচডাললৈ ঘেটেক ঘেটেক কৰে। তো এই নটটো আপোনালোকৰ যদি নাথাকে সেই বস্তুটো প্ৰব্লেমটো আহে। মানে এই পাইপডাল আৰু এই পাইপডাল, এইডাল আৰু এইডাল দুইডাল এডজাষ্ট নহয় মানে। আপোনালোকে বুজাইছে। এতিয়া আপুনি ধুনীয়াকৈ ইয়াৰ যিটো ছেফটি পিন এইটো লগাবলৈ নাপাহৰিব। এইটো আপোনালোকে ছেফটি পিনটো হেৰাই গৈছে যিটো আপুনি সৰু গজাল লগাই দিব পাৰে, গজাল লগাই বেকা কৰি দিব পাৰে। এখন দেখুৱাই আছে এইটো পিন, ধুনীয়াকৈ আপোনালোকে প্লাছ দি মূৰটো বেকা কৰি দিয়ক, যাতে সি ওলাই আহিব নোৱাৰে। বেকা কৰি দিলোঁ আমি। এতিয়া আমি ফেনখন কানেকশ্যন কৰিম। চাব আপুনি এই যি দুটা খালী ইয়াত পিন হ'ল মানে একচুৱেলি ফুটা আছে, সেইটোত আমি দুটা ফুটা দুডাল তাঁৰ লগাই নিম। আপোনাৰ ফেজ নিউট্ৰেল বুলি কোনো কথা নাই, আপুনি যোন দুডালে লগায় সেইটো কোনো মেটাৰ নকৰে, কাৰণ AC কাৰেণ্ট হয়। AC কাৰেণ্টৰ কোনো ফেজ নিউট্ৰেলৰ হেৰি নাই। আপুনি ইডাল ইয়াত লগাই দিয়ক। তো আমি লগাই দিলোঁ বন্ধুসকল, চাওক। তো লগাই দিলোঁ আমি, চাই ল'লোঁ এবাৰ চব ঠিকে আছে নাই। তো আপোনালোকে চাই লওক। আৰু যদি আপোনালোকৰ কিবা কাৰণত আপুনি পুৰণা ফেনখন খুলিছে, লগাব পৰা নাই, বা কানেকশ্যন উল্টা পুল্টা হৈছে, বা উল্টাকৈ ঘূৰিছে, বা হাৱা পৰা নাই, বা ঘূৰাই নাই, বা চাউণ্ড কৰি আছে, তো আপোনালোকে মই লিংক দি দিম, আপুনি ডেছক্ৰিপশ্যনত গৈ পেলাই আপুনি চাই ল'ব পাৰে। চাই ল'লে আপুনি ক্লিয়াৰ হৈ যাব। কেপাচিটৰ আৰু মটৰৰ কানেকশ্যনটো আপোনালোকে ক্লিয়াৰ হৈ ল'ব পাৰিব। চ' আমি আগলৈ যাওঁ। তো এতিয়া আমি এটা কাম কৰিম, এতিয়া আমাক লাগিব পাংখা। তো পাংখা আমাৰ ৰেডি আছে। আমি এতিয়া এইখিনিতো আপোনালোকে জানিবই চাগে, যিটো আপোনাৰ ছিংগুল নট আছে সেই নট তিনিটা নুখুলিব। আপুনি যিটো ডবল একেলগে নট আছে সেই নটকেইটা খোলক। এক সেকেন্ড ৰখাচোন। চ' বন্ধুসকল, আপোনালোকে এটা কথা লক্ষ্য কৰিব, পাংখাখন আপোনাৰ লগাওঁতে সদায় এই যিটো প্লেন ছাইড বা যিটো ঘাট, এই ঘাটটো আছে, এই বস্তুটো আপোনালোকে তল ছাইডেদি এই চিষ্টেমত লগাব, মানে এই চিষ্টেমত, গম পাইছেনে? নহ'লে উল্টাকৈ লগালে আপোনালোকৰ হাৱাটো ওপৰফালে যাব। এই চিষ্টেমত, হয়, এই চিষ্টেমত আপুনি লগাব।
ধৰা যে আমাৰ পাংখা লগোৱা হৈ গ'ল আপোনালোকে এবাৰ নটখিনি ভালকৈ লাষ্ট বাৰত একবাৰ ধুনীয়াকৈ টানি দিব ফেন বুলি ক'লে ৰিক্সিও হৈ যায় ওপৰত থকা বস্তু ঘূৰি থাকে তো কিবা যদি আপোনালোকে বুজি পোৱা নাই আপুনি মোক কমেণ্টত জনাব পাৰে মই আপোনাক বুজাই দিম সো এতিয়া লাষ্ট এটা কাম আছে আমাৰ এই বস্তুটো লাষ্ট এটা কাম আছে এইটো ইয়াত জাষ্ট ৰখাই থওঁ ফেনখন এতিয়া আমি ফিটিং কৰিম আপোনালোকে যিটো এইটো ক্লিপ আছিলে এই ক্লিপটো আপুনি কেলামত সোমোৱাই দিয়ক এইটো চিষ্টেমত ধুনীয়াকৈ সোমোৱাই দিয়ক সোমোৱাই দিয়াৰ পিছত আপোনাৰ এতিয়া আমি সোমোৱাই দিয়াৰ পিছত আপোনাৰ এতিয়া আমি এই যিটো হোল আছে আপোনাৰ ফেনৰ পাইপডাল আমি আপোনালোকে পৰাপক্ষত দুজন মানুহ থাকিব মোৰ ধৰক চবৰ কাৰণে চব বস্তু বৰ বেছি হেৰি নহয় মই লগাই দিলোঁ চাওক নটটো সোমোৱাই দিলোঁ সোমোৱাই আপুনি এৰি দিব পাৰে এইটো প্ৰব্লেম নাই একো খহি নপৰে বাৰু আমি এতিয়া এই যিটো স্ক্ৰু এইটো লগাই দিম সৰু দুটা নট থাকিব দুইটা নট লগাই দিয়ক লগাই আপুনি নটটো টানি দিয়ক এতিয়া আপুনি সেফটি পিনটো নাপাহৰিব আপোনালোকে সেফটি পিনটো আপোনালোকৰ বহুত ইম্পৰ্টেণ্ট বস্তু হয় ফেনত তো আমি এতিয়া ফেনখন ৰানিং কৰিম ফেনৰ আমাৰ কাম হৈ গ'ল আপোনালোকে গম পাইছেই আমি ফেনখন এতিয়া আপোনালোকৰ চিলিং ৰড থাকিব পাৰে পাৰ্মানেণ্ট ৱাইৰিং থাকিব পাৰে এটা চিলিং ৰডত কানেকশ্যন দিব তাৰো ভিডিঅ' বনাম মই চিলিং ৰডত কানেকশ্যন দিব পাৰিব এইটো আপোনাৰ এডাল কাৰেণ্টৰ বৰ্ডৰ পৰা আহিছে এই দুডালত তো ইয়াৰ আপোনাৰ ৰঙাডাল আপুনি ৰঙাডালত দি দিব পাৰে বা নিদিলেও কথা নাই তেনেকুৱা আপুনি হালধীয়াৰ লগত দি দিব পাৰে নিদিলেও বাৰু তেনেকুৱা কথা নাই তো কানেকশ্যন হৈ গ'ল আমাৰ বন্ধুসকল তো আমি ইয়াক এতিয়া আপুনি চাই থাকক তো ইয়াক আমি এতিয়া টেপিং কৰি দিম কৰি দিম টেপিং কৰি টেপিংটো ইয়াত সোমোৱাই দিম চ' হৈ গ'ল চ' আমি এটা চেক কৰিম তো বন্ধুসকল আমাৰ ফেন ঘূৰি গ'ল আপোনালোকে ভিডিঅ'টো চাই খুব ভাল পালে চাগে পালে লাইক কৰি দিব ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ